মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু তোমালোক সকলোকে ৰঙালী বিহুৰ হিয়া ভৰা ওলগ যাচিলোঁ। আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ লৈছোঁ 15 নং দিয়া প্ৰশ্নসমূহ। ইয়াত দিছে ডু ইট ইয়ৰ চেল্ফ, আৰু 1 নম্বৰ প্ৰশ্নটো দিছে পুট এই চিনটো কোৱা হয় গ্ৰেটাৰ দেন চিন অৰ মানে বা সমান চিন বা স্মলাৰ দেন চাইন অৰ্থাৎ চিহ্ন বহুৱাবলৈ কৈছে। পুট গ্ৰেটাৰ দেন অৰ ইকুৱেল অৰ স্মলাৰ দেন চাইন ইন ব্লেংক বক্সেছ। এতিয়া এই খালী বাকচসমূহত ডাঙৰ, সমান আৰু সৰু সেই চিনকেইটা বহুৱাবলৈ কৈছে। এতিয়া ডাঙৰ আৰু সৰু চিন বহুওৱা বা সমান চিন বহাওঁতে বাকচটোৰ দুয়োকাষে দিয়া সংখ্যাবোৰ আমি তুলনা কৰিব লাগিব। চোৱা, 1 নম্বৰটো আমাক কৰি দেখুৱাইছে, 1 নম্বৰটো কৰি দেখুৱাওঁতে চোৱা ইয়াত এই চিনটো কি, এই চিনটোক সৰু চিন বুলি কোৱা হয়, স্মলাৰ দেন সৰু বুলি কোৱা হয়। তাৰমানে এই চিনটোৱে বুজাইছে যে বাওঁফালে থকা সংখ্যাটো সোঁফালৰ সংখ্যাটোতকৈ সৰু। এই সংখ্যা দুটা যেতিয়া তুলনা কৰিবা, তুলনা কৰিবলৈ যাওঁতে তোমালোকে কি কৰিবা, একক, দশক, শতক, হাজাৰ, 10,000, অৰ্থাৎ সংখ্যা যিটো দিয়া থাকে সেই সংখ্যাটো কেইটা অংক বিশিষ্ট তুমি চাবা। ইয়াত 5টা অংক আছে আৰু ইয়াতো 5টা অংক আছে, অৰ্থাৎ 5-ডিজিট নাম্বাৰ এইবিলাক দুয়োটা। যিহেতু 5-ডিজিট নাম্বাৰ, সমান সংখ্যক অংক আছে, তেতিয়া তুমি চাব লাগিব আটাইতকৈ ডাঙৰ স্থান একক, দশক, শতক, হাজাৰ, 10,000। 10,000 স্থানত ইয়াত আছে 3 আৰু ইয়াত 10,000 স্থানত আছে 4। আটাইতকৈ ডাঙৰ স্থানত থকা অংকটো যদি ডাঙৰ হয়, যেনে ইয়াত আছে 3, ইয়াত আছে 4, 3 আৰু 4 ভিতৰত কোনটো ডাঙৰ, 4টো ডাঙৰ, সেইকাৰণে ইয়াত বাওঁফালে থকা সংখ্যাটোতকৈ সোঁফালৰ সংখ্যাটো ডাঙৰ, অৰ্থাৎ বাওঁফালত থকা সংখ্যাটো সোঁফালৰটোতকৈ সৰু এই চিনটো বহুওৱা হৈছে। তাৰপিছত চোৱা 2 নম্বৰ প্ৰশ্নটো চাবা, ইয়াত 2 নম্বৰত দিছে কেইটা অংক বিশিষ্ট সংখ্যা, সেইটো চাম। 1, 2, 3, 4, 5, 1, 2, 3, 4, 5, 5 অংক বিশিষ্ট সংখ্যাই আছে। এতিয়া আমি চাব লাগিব আটাইতকৈ ডাঙৰ সৰ্বোচ্চ স্থানত কি আছে, একক, দশক, শতক, হাজাৰ, 10,000। 10,000ৰ স্থান আছে ইয়াত 2, একক, দশক, শতক, হাজাৰ, 10,000, 10,000ৰ স্থান আছে 2। এতিয়া চোৱা দুয়োটা সৰ্বোচ্চ স্থানত সমান সমান অংক আছে। এতিয়া চোৱা তাৰ একেবাৰে ওচৰত থকা অংকটো মানে হাজাৰৰ স্থান আছে 0, ইয়াত 1,000ৰ স্থান আছে 2। এতিয়া আমি তুলনা কৰিলে 0টো সৰু, 2টো ডাঙৰ, গতিকে ইয়াত বাওঁফালে থকা সংখ্যাটো সোঁফালৰ সংখ্যাটোতকৈ কি হ'ব, সৰু হ'ব। এনেকৈ আমি উত্তৰটো বহুৱাব লাগিব, মানে চিহ্নটো বহুৱালে আমাৰ উত্তৰ হৈ যাব। নেক্সট চোৱা 3 নম্বৰ প্ৰশ্নটো, 1, 2, 3, 4, 5, 6, 1, 2, 3, 4, 5, 6, মানে 6 অংক বিশিষ্ট সংখ্যাই দি আছে দুইটাতেই। একেবাৰে উচ্চ স্থানত মানে একেবাৰে বাওঁফালৰ অংকটো হ'ল ইয়াত 1 আৰু ইয়াত হ'ল 3, গতিকে 3 থকাটো ডাঙৰ, গতিকে ইয়াতো সেই একেই সৰু চিনটো বহিব, অৰ্থাৎ বাওঁফালৰ সংখ্যাটো সোঁফালৰ সংখ্যাটোতকৈ সৰু। ইয়াত আছে 1, 2, 3, 4, 5, 6, 7, 1, 2, 3, 4, 5, 6, 7, 8, 9। এতিয়া এটাত আছে 7 অংক বিশিষ্ট আৰু এটাত আছে 9 অংক বিশিষ্ট, 9 অংক বিশিষ্ট সংখ্যাটো সদায় ডাঙৰ হ'ব, গতিকে সোঁফালৰ সংখ্যা বাওঁফালৰ সংখ্যাটো সোঁফালৰ সংখ্যাটোতকৈ সৰু। আকৌ সৰু চিনে আহিছে 1, 2, 3, 4, 5, 6, 7, 8, 1, 2, 3, 4, 5, 6, 7, 8, একে সমান সংখ্যক আছে। এতিয়া আটাইতকৈ ডাঙৰ অংকটো হ'ল ইয়াত, ডাঙৰ স্থানৰ অংকটো হ'ল 2, ইয়াতো 2, ইয়াতো 7, ইয়াতো 7, ইয়াত 8, ইয়াতো 8, ইয়াত আহি গ'ল 5, ইয়াত আহি গ'ল 4, গতিকে আটাইবোৰ একে আছিল, কিন্তু এই একক, দশক, শতক, হাজাৰ অযুত, অৰ্থাৎ 10,000ৰ স্থানত ইয়াত আছে 4, ইয়াত আছে 5, গতিকে 5 থকাটো ডাঙৰ হ'ব। তাৰমানে বাওঁফালৰ অংকটো, বাওঁফালৰ সংখ্যাটো সোঁফালৰটোতকৈ কি হ'ব, ডাঙৰ, গতিকে ডাঙৰ চিনটো বহিল।
6 নম্বৰটো চোৱা 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 সমান সংখ্যক অংক বিশিষ্ট সংখ্যা দুটা দিয়া আছে একেবাৰে বাও ফলৰটোত আছে 9 8 আছে ইয়াত আছে 9 গটিকে 9 যত আছে হেতু ডাঙৰ হ'ব সেই কাৰণে ইয়াত কি চিন আহিব হৰু চিন আহিব মানে বাও ফলৰ সংখ্যাটো হো ফলৰ সংখ্যাটোতকে হৰু এই দৰে আমি উত্তৰকিটা কৰিব লাগিব এতিয়া আমি 2 নম্বৰ অংকটোলৈ আগবাঢ়িছো 2 নম্বৰ অংকটো চোৱা এৰেঞ্জ দা ফলোইং ইন ইনক্রিজিং অৰ্ডাৰ মানে বাঢ়ি যোৱা ক্ৰমত সজাব লাগে তাৰ মানে বাঢ়ি যোৱা ক্ৰম মানে কি ইয়াক কেতিয়াবা তোমালোকে এনেকৈ পাবা এচেণ্ডিং অৰ্ডাৰ বুলিও ক'ব ইয়াক তাৰ মানে সৰুৰ পৰা ডাঙৰলৈ সজাব লাগে ইয়াক কি হয় এচেণ্ডিং অৰ্ডাৰ বুলিও কয় ইনক্রিজিং অৰ্ডাৰ বা এচেণ্ডিং অৰ্ডাৰ সৰুৰ পৰা ডাঙৰ আৰু অসমীয়াত কি বুলি কয় জানানে ঊৰ্ধ্বক্ৰমত সজোৱা মানে সৰুৰ পৰা ডাঙৰলৈ সজোৱা এতিয়া ইয়াত চাবা ইয়াত প্ৰথমতে মই চাম আটাইতকৈ সৰু কি চ' সেইটো চাবলৈ হ'লে মই প্ৰথমতে অংক চাব লাগিব অংক কেইটা আছে 1 2 3 4 5 6 7 সাত অংক বিশিষ্ট 1 2 3 4 5 6 7 1 2 3 4 5 6 7 1 2 3 4 5 6 7 1 2 3 4 5 6 7 1 2 3 4 5 6 7 আটাইকেইটা সংখ্যা সাতটা অংক বিশিষ্ট সংখ্যা এতিয়া মই আটাইতকৈ ডাঙৰ স্থান অৰ্থাৎ বাওঁফালে থকা অংকটো কম্পেয়াৰ কৰিম তুলনা কৰিম চাবা তুলনা কৰোঁতে চবতকৈ ডাঙৰ কোনটো হ'ব চবতকৈ ডাঙৰ হ'ব পাঁচ থকাটো বুজিছেনে চবতকৈ ডাঙৰ হ'ল পাঁচ চবতকৈ সৰু কোনটো দুই থকাটো তাৰমানে ই প্ৰথমতে আহিব এইটো এইটো প্ৰথমতে আহিব এই এই সংখ্যাটো প্ৰথমতে তোমালোকে লিখিব লাগিব এইটো হ'ল এক নম্বৰতে লিখিব লাগিব হা মই নম্বৰ দি দিছোঁ এক নম্বৰত তাৰপিছত চোৱা তিনি থকা এটা আছে এইটো দুই নম্বৰত লিখিব লাগিব এইটো তুমি কি কৰিব লাগিব দুই নম্বৰত লিখিব লাগিব চাৰি থকা চোৱা তিনিটা আছে চাৰি থকা এইটো এটা চাৰি থকা এইটো চাৰি থকা এইটো চাৰি থকা এতিয়া চাৰি থকাৰ একেবাৰে ওচৰতে কি আছে ইয়াত তিনি আছে ইয়াত আছে ছয় আৰু ইয়াত আছে দুই দুই থকাটো প্ৰথমতে লিখিব লাগিব মানে চবতকৈ সৰু হ'ব সেইকেইটাৰ ভিতৰত এই তিনিটা সংখ্যা বাকী থকা তিনিটা সংখ্যা কি হ'ব আটাইতকৈ সৰু এইটো হ'ব তাৰপিছত আহিব এইটো এইটো হ'ব চাৰি নম্বৰৰ তাত এইটো হৈ যাব পাঁচ নম্বৰ তাৰপিছত শেষত কি থাকি গ'ল এই পাঁচ থকাটো লিখিব লাগিব ছয় নম্বৰ এইটো লিখিব লাগিব তাৰমানে সৰুৰ পৰা ডাঙৰ লিখিব দিছে আটাইতকৈ সৰুটো হ'ল একক দশক শতক হাজাৰ দহ হাজাৰ লাখ দহ লাখ অৰ্থাৎ 23,78,671টো হ'ল আটাইতকৈ সৰু তাৰ পাছত ছয়ত্ৰিছ লাখ 76,532 তাৰপাছত বিয়াল্লিছ লাখ 76,549 তাৰপিছত 43,65,710 তাৰপিছত আহিব 46,38,690 তাৰপিছত 52,45,678 এনেকৈ তোমালোকে সজাব লাগিব এইটো যদি তোমালোকে সজাই দিব পাৰা তেতিয়াহ'লে তিনি নম্বৰ প্ৰশ্নটো নিজেই পাৰিবা কাৰণ ইয়াত আটাইতকৈ ডাঙৰটো প্ৰথমতে লিখিব লাগিব আৰু একেবাৰে শেষত লিখিব লাগিব আটাইতকৈ সৰুটো একে নিয়ম তোমালোকে সেনেকৈ বাছি ল'বা কিন্তু ইয়াত কি হ'ব আটাইতকৈ ডাঙৰটো প্ৰথমতে আহিব আৰু আটাইতকৈ সৰুটো শেষত আহিব সেইকাৰণে ইয়াক কৈছে ডিক্ৰিজিং অৰ্ডাৰ বা ইয়াক কি ক'ব ডিচেণ্ডিং অৰ্ডাৰ ইয়াক কোৱা হয় ডিচেণ্ডিং অৰ্ডাৰ এইটো অধক্ৰম বুলি কয় অসমীয়াত ডাঙৰৰ পৰা সৰু লিখিব লাগিব তে ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকে পাৰিবা তথাপিও মই এবাৰ চাওঁ তোমালোকে প্ৰথম কোনটো লিখিবা 1 2 3 4 5 6 7 1 2 3 4 5 6 7 1 2 3 4 5 6 7 1 2 3 4 5 6 7 1 2 3 4 5 6 7 1 2 3 4 5 6 7 ইয়াত আছে 6 ইয়াত আছে 4 2 3 7 আৰু 4 এই যিটো চবতকৈ বেছি আছে সেইটো আগত আহিব 7 আছে হয়নে তাৰপিছত এইটো 6 থকাটো আহিব তাৰপিছত চোৱা 4 থকা দুটা আছে ইয়াত 4 7 5 আছে 4 7 3 আছে গতিকে 4 7 5টো আহিব আগত তাৰপিছত আহিব
3653 তার পিছত কি আহিব 5 নম্বৰ আহিব 3653 এটো আহিব আৰু হেকত আহিব এটো তার মানে আটাইতকৈ হৰুটো হল 21,86,458 আৰু আটাইতকৈ ডাঙৰটো হল 76,16,543 তো 1 নম্বৰত এটো আহিব প্ৰথমতে এটো আহিল তার পিছত লিখিব লাগিব এটো তার পিছত লিখিব লাগিব এটো তার পিছত এটো তার পিছত এটো তার হেকত এটো এটো কি কোয়া হয় ডিক্রিজিং অর্ডার বা ডিসেন্ডিং অর্ডার তোমালকে এটো করিবা আশা করো তোমালকর এখিনি বুঝি পোৱাত অলপলু সহায় হবো যদি ভিডিওটো ভাল লাগে তেহলে বন্ধু বান্ধবী লগত শেয়ার করিবা আর এতিয়া লাগে যদি চ্যানেলটো সাবস্ক্রাইব করা নাই তেহলে তোমালকে চ্যানেলটো সাবস্ক্রাইব কৰি লবা তোমালকক ওয়ান বাই ওয়ান প্রতিটো পেজরে মই ভিডিও আকারত বুঝাবলৈ চেষ্টা কৰি যাম আৰু আশা কৰো যে এই ভিডিঅ' সমূহৰ পৰা তোমালোকে অলপ হলেও শিকিব পাৰিবা ধন্যবাদ।